ৰাইজৰ কল্যাণ কৰা নাইকিয়া গতিকে তেওঁলোকৰ ৰিপৰ্ট কাৰ্ড বাস্তৱিকতে এক শূন্য হয় আৰু সেইকাৰণে আমি কংগ্ৰেছ দলে আমি ঠিক কৰিছোঁ যে তেওঁলোকে যি ৰিপৰ্ট কাৰ্ড বনাব ভুৱা ৰিপৰ্ট কাৰ্ড সেই ৰিপৰ্ট কাৰ্ডৰ বিপৰীতে আমি অভিযোগনামা আমি তৈয়াৰ কৰিম ইতিমধ্যে তৈয়াৰ কৰাৰ কাম চলি আছে আৰু 30 জুন তাৰিখে আমাৰ প্ৰত্যেক মণ্ডল কংগ্ৰেছৰ জেনেৰেল বডি মিটিং বহি ৰাইজৰ মাজত এই মণ্ডল ভিত্তিক তেওঁলোকৰ বিৰুদ্ধে যিবিলাক মানে তেওঁলোকৰ মানে বিফলতা যিবিলাক বিফলতাৰ অভিযোগ এইবিলাক ৰাইজৰ মাজত পাঠ কৰা হ'ব সেইটো কাৰ্যসূচীৰ বিষয়ে ইয়াত আজি আলোচনা হ'ব মণ্ডল কংগ্ৰেছ অৰ্থাৎ গাঁও পঞ্চায়ত পৰ্যায়ৰ মণ্ডল কংগ্ৰেছ এই মণ্ডল কংগ্ৰেছবিলাকত আমাৰ গোটেই বিজেপিৰ MLA আৰু বিজেপিৰ মন্ত্ৰী আৰু মিত্ৰজোঁটৰ MLA মন্ত্ৰী এইসকলৰ বিৰুদ্ধে এক অভিযোগনামা সেইদিনাখন পাঠ কৰা হ'ব ইতিমধ্যে আমাৰ অভিযোগনামা প্ৰস্তুত কৰা হৈছে যে আপোনালোকে জানে যে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই আজি কেইদিনমানৰ আগতে তেওঁ ঘোষণা কৰিছিল যে বিজেপিৰ প্ৰত্যেকজন মন্ত্ৰী বিধায়কৰ ৰিপৰ্ট কাৰ্ড তেওঁলোকে বনাব সেই ৰিপৰ্ট কাৰ্ডৰ বিপৰীতে আমি কংগ্ৰেছে অভিযোগনামা তৈয়াৰ কৰিছোঁ কাৰণ তেওঁলোকৰ ৰিপৰ্ট কাৰ্ড দিবলৈ একো নাই তেওঁলোকে এই 4.5 বছৰত অসম শেষ কৰিলে কোনো বিজেপি AJPয়ে বাঙালী বান্ধিয়াৰ আগতেই আমি বান্ধিছোঁ আমিতো আজি বহু দিনৰ পৰা আমি নিৰ্বাচনৰ বাবে প্ৰস্তুত হৈ আমাৰ বিভিন্ন গাঁও পৰ্যায়ত তৃণমূল পৰ্যায়ত আমাৰ নিৰ্বাচনৰ প্ৰচাৰ তাৰে নিৰ্বাচনৰ প্ৰস্তুতি আমাৰ চলি আছে আমিও পিছপৰি থকা নাইকিয়া আমিও টঙালি বান্ধি আমিও নিৰ্বাচনৰ বাবে আমি যদিও দেশত কৰোণা ভাইৰাছৰ এটা পৰিৱেশ আহিছে কিন্তু তথাপিও তাৰ মাজেদি আমি কংগ্ৰেছো প্ৰস্তুত হৈছোঁ UDFৰ লগত মিত্ৰতা হ'ব নেকি নাই AIUDF বুলি নহয় আমি গোটেই সকলোবিলাক শক্তি মানে বিজেপি বিৰোধী বিজেপিক প্ৰতিহত কৰাৰ স্বাৰ্থ বৰ্তমান অসমত আমি ৰাজ্যত আৰু সকলো ৰাজনৈতিক দলক এটাই আহ্বান জনাইছোঁ যে বিজেপিৰ অপশাসনত অসম শেষ হৈ গৈছে গতিকে এই অসমত যদি